Hunapur Samotar Kalimondirot Nikha Surar Safai Obhijan Nikha Dorjar Tolakati Loi Jay 2 Lakhadhik Tokar Hamokri CCTV Bhangi London Bondho Kore Sure CCTV Hokolu Hamokri Loi Jay Sure Pasbar Koi Hongorito Hoise A Surikando Ar Ghotonastholit Hunapur Arokhi Uposthit Hoise প্রশাসনৰ হেমাহিৰ হুজুকতে মন্ত্ৰীটোৰ পাঁচবাৰকৈ সুৰে চলাই গৈছে চুৰিকান্ত আমি পুনৰবাৰ জনাইছো পুনাপুৰৰ সামতাৰ কালী মন্দিৰত নিখা সুৰৰ সাফাই অভিযান নিখাত নৰচাৰ তলাকাটি লৈ যায় 2 লক্ষাধিক টকাৰ সামগ্ৰী সিসিটিভি ভাঙি লণ্ডভণ্ড কৰে সুৰে আৰু সিসিটিভিৰ সকলো সামগ্ৰী লৈ যায় সুৰে পাঁচবাৰকৈ সংঘটিত হৈছে এই চুৰিকান্ত আৰু ঘটনাস্থলত পুনাপুৰ আৰক্ষী উপস্থিত হৈছে প্ৰশাসনৰ হেমাহিৰ হুজুকতে মন্দিৰটোৰ পাঁচবাৰকৈ সুৰেল চলাই গৈছে সুৰিকান্ত কালি মানে যে ৰাতিপুৱা আহি গম পালোঁ যে বস্তু মন্দিৰটো চুৰি হোৱা বুলি ভালে ৰাতি আমি 7টা বজাত উঠিছোঁ উঠিছোঁ আমাৰ ঠিকেই আছে অ'কে থাকো নাই লাইটটা জ্বলি আছে বাহিৰত তাৰপিছত আৰু আমি বাগান দি আছোঁ ইমান নিশ্চিন্ত নহয় 7টা বজাত আছোঁ তাৰপিছত ৰাতিপুৱা আপুনি 7:30 বজাত মই উঠোঁ সদায় বা গাছত ভিতৰত মনটো খুলোঁ আৰু এনেদৰে দেখাতে মোক এই বস্তু দেখাতে মোক ঘেৰে আছে তেতিয়া মই উঠিছোঁ উঠি আছোঁ দৰ্জা খোলা নাযায় তাৰমানে বাহিৰৰ পৰা লক কৰাই আছে লক কৰা আছে বাহিৰৰ পৰা লক কৰা থাকিলে এইটোতো মোৰ উপায় নাই নহয় তেতিয়া খেতে সেইফালে ওপৰত দি পাৰে দৰ্জাৰ ওপৰত দি পাৰে মানে দৰ্জাৰ লকটো খুলি দিছোঁ এই সেইখন দৰ্জা তোৰ মোৰ থাকে অঁ লকটো খুলি দি তাত ওলে চাওঁ যে মোক কৈছে কি আপুনি দৰ্জা তালা মাৰা মই তালা মাৰিছোঁ মাৰ মন্দিৰ তাত চাবা চাওঁ যে তাৰপিছত কিছু তালা দুটা ভাঙা আছে তাত দৰ্জা গিলেখান নামাং খোলা আছে আর সেইখান দোকান খোলা আছে যদি হাজারা মার মন্দির যেহেতু মোর উপায় নাই সাবা গেল ভিতর সাবা জানতে বস্তু তো মানে ভিতর তো নাই মেশিন তো নাই তার সিডি ক্যামেরা মেশিন তো নাই আর বস্তু বড় সামগ্রী কথা হয়ে বস্তু সব চুরি হয়েছে আকই নাই তোকে যদি আমার বেয়া লাগছে আমার সেখানে ফোন করছো যদি স্যার দাদা জানা কথা আপনার মন্দিরটা চুরি হয়েছে আগতো হয়েছে মতো সিমান নাজানো তিন বছর আগত হয়েছে তিনবার চারিবার চুরি হয়েছে কিন্তু এইবার তিন বছর পিছতে চুরি হল তিন বছর গেলে মানে আসলে আছে বর্তমান তিন বছর হবার দুদিনা পিছত এটা মানে নাজানো মানে নলবাৰীৰ মানুহ মই কেনে গম পাওঁ বাহিৰৰ বাহিৰৰ মানুহ যিহেতু মই এতিয়া বৰ্তমান মাৰ বস্তু একোৱেই নাই চব শেষে আছে মাৰ পূজা কৰা বস্তু সামগ্ৰীখিনি নাই তাৰপিছত আপোনাৰ পইচাৰ বাকচটো নাই বেটাৰী ভিতৰটো নাই তাৰপিছত আপোনাৰ মিচিংটো নাই মিচিং দুটাই নাই চিডি কেমেৰা আৰু সেইটো মিচিংটো নাই সংজ্ঞা থাকিবতো মাৰ মনটো কেনা থাকিব আপুনি জানেতো গমেই পায় মাৰ চবে দি যায় শুনা যে ৰচয়িতা ইমান ধৰক এতিয়া মাৰ চেইন আছিল মুটুক এটা আছিল তাৰপিছত আৰু কিবা কাৰণে বস্তু সামগ্ৰী আছিল আৰু মাৰ ওচৰত জানে সোণত চবেই দি থাকে অঁ হ'ব জানে ৰজি সোণত দাম আছিল কিমান দাম আছিল এক তলাৰ নাম আছিলে 50,000 টকা লাগে এনে বস্তু হ'বই কিন্তু কথা হ'ল কি আপোনাৰ যিটো ভঁৰাল ঘৰত সেই তালে ভাঙা নাই কিন্তু এতিয়া বহুত বস্তু বা 2-3 লাখ টকাৰ বস্তু আছে আপোনাৰ শ্ব'ৰুমত কিন্তু শ্ব'ৰুমটো দেখিলে বাগানটো খুলি মন্দিৰ ভিতৰৰ বস্তু কিন্তু কথা উলিয়াই লৈ গৈছে কালি হৈছিলে মানে ৰাতি আমাৰ মন্দিৰৰ যিজন পুৰোহিত মন্দিৰৰ পুৰোহিত সকলো সময়তে থাকে যোৱাকালি ৰাতি প্ৰায় 1টামান বজাত তেখেতে উঠিছে উঠি পেলাই বাহিৰত গৈছে পেচাব পেচাব কৰি আহি পেলাই খুলে খোৱাৰ পিছত তেওঁ আৰু ক'ব নোৱাৰে ৰাতিপুৱা কেইজনমান দৰ্শনাৰ্থী ইয়াতে মন্দিৰত আহি দেখা পায় যে মন্দিৰৰ দুৱাৰ টুৱাৰ খোলা তেতিয়া চিঞৰ বাখৰ কৰোঁতে ওচৰ পাঁজৰৰ মানুহবিলাক আহে আহি পেলাই তেখেতে দেখা পালে যে দৰ্জা চৰ্জা গোটেইখিনি ভাঙি থোৱা আছে গ্ৰিল গ্ৰিল ভাঙি লৈ ভিতৰত সোমাইছে সোমাই পেলাই মন্দিৰত যিখিনি আ অলংকাৰ দেৱীৰ যিখিনি আ অলংকাৰ গোটেইখিনি লৈ গৈছে ইনভাৰ্টাৰ লৈ গৈছে চিচিভি কেমেৰা সংলগ্ন যিখিনি মেচিন টেচিন আছিল গোটেইখিনি লৈ গৈছে আৰু আমাৰ পুৰোহিত যিজন পুৰোহিতৰ যিটো ৰুমত থাকে তেওঁ বাহিৰ ফালে দৰ্জাটো লক কৰি দিছে যাতে পুৰোহিতজন ওলাই আহিব এটা কথা সুধিছোঁ আৰক্ষী পেট্ৰলিঙো নাহে নেকি কেতিয়াবা কেতিয়াবাতো দেখা যায় তেখেতসকলে আহে থানাৰ পৰা বেছি দূৰ নহয় 2 কিলোমিটাৰ দূৰ হয় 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 কি ক'ব এইটো এই ক্ষেত্ৰত আমি আশা ৰাখিম যে পুলিচ প্ৰশাসনে এই ক্ষেত্ৰত কষ্টম হৈ চুৰক কৰায়ত্ব কৰিবলৈ কৰাৰ ব্যৱস্থা কৰিব আমি ৰাইজৰ ফালৰ পৰা আমি দাবী জনাইছোঁ যে স্লিপাৰ ডগ আনি পেলাই এইটো মানে হেৰি কৰিব লাগে ইনভেষ্টিগেশ্যন চলাব লাগে কাৰণ প্ৰায়ে হৈ থাকে আজি
এটা কথা সুধিব বিচাৰিছোঁ আমি কেইদিনমান আগতে আমি একদম মানুহ সহ ধৰি দিছোঁ দান পাত্ৰটো লৈ গৈছিল মোটামুটি 1.5-2 লাখ টকাৰ শাসন এইটো আমাৰ মন্দিৰৰ মানে দেৱীৰ 15 আ অলংকাৰ আছিলে ইনভাৰ্টাৰটো আছে চিচি কেমেৰাৰ মেচিন টেচিন গোটেইখিনি আছে গোটেইবিলাক লৈ গ'ল বাচন বৰ্তন লৈ গ'ল তামা হ্যাঁ তাম কাঁহৰ বাচন আছে তামৰ বাচন আছে এই গোটেইবিলাক উঠাই লৈ গ'ল যিহেতু বিশেষকৈ এতিয়া ৰাজ্যত কেৱল ড্ৰাগছৰ আৰু গাঞ্জাৰ লগত বহুতো যি যুৱচাম আছে যুৱচামৰ আসক্ত হৈ উঠিছে আপোনালোকে তেনেকুৱা ভাবে নেকি তেনেকুৱা কোনো লোক হ'ব পাৰে নেকি ড্ৰাগছ বা কিবা এনেকুৱা নিচাসক্ত দ্ৰব্যৰ কাৰণে তেওঁলোকে এনেকৈ চোৰ কৰা বুলি ভাবে নেকি সেইটো আমি হেৰি নকৰোঁ কাৰণ আমি যিহেতু দেখা নাই গতিকে আমি সেইটো কেনেকৈ ক'ম এই ক্ষেত্ৰত পুলিচ প্ৰশাসনৰ ইনভেষ্টিগেশ্যনটোৱেই জৰুৰী বুলি আমি ভাবোঁ ৰাজহুৱাভাৱে এতিয়া থানাত কিবা আমি পুলিচক ইনফৰ্ম কৰিম আৰু ইতিমধ্যে পুলিচ আহিছে তেওঁলোকে চোৱা চিতা কৰিছে কিন্তু এই চোৱা চিতা কৰাটোৱে আমাৰ মতে যথেষ্ট নহয় এই ক্ষেত্ৰত তেওঁলোকে যদি স্নিফাৰ ডগ আনি পেলাই ইনভেষ্টিগেশ্যন চলায় হাঁ তেনেহ'লে নিশ্চয় আৰক্ষীৰ ভূমিকা কি আৰক্ষীয়েতো পেট্ৰলিং ৰাতি দি থাকে সেইটো সঁচা কথা ময়ো কালিও দেখা পাইছোঁ পেট্ৰলিং দি থাকে কিন্তু ইয়াতে কি হৈছে সেইখিনি আৰক্ষীয়ে নাচায় গম পাইছেনে ৰাস্তাৰ ওচৰতে কাৰণ আমাৰ এই মন্দিৰটো আজি নহয় 5 চুৰ হ'ল যিজনে আজি চাব আহিছে আজি কেইদিনমান আমি 3 মাহমান আগতে যোনটো বাহিৰৰ দান পাত্ৰ সেইটো আমি পুলিচৰ আগত গতাই দিছোঁ কাৰণ বাৰ বাৰ এনেকুৱা চুৰ হৈ আছে সেইটো কাৰণে পুলিচ আমাৰ সোণাপুৰটো থানাৰ ওচৰৰ মানুহ থানাৰ দূৰ নহয় 2 কিলোমিটাৰ আমাৰ কাৰণে বহুত দূৰ নহয় তাৰ বাৰ বাৰ যে এই মন্দিৰটোকে সিহঁতে টাৰ্গেট কৰি লৈছে সেই টাৰ্গেট কৰা পাৰ্টিবিলাক একেটাই হ'ব লাগিব কাৰণ মন্দিৰটো এবাৰ নহয় 5 চুৰি কৰি কি কাৰণতে সিহঁতে আমাৰ সোণৰ বস্তু চস্তু যিমান কাঁহি চাহিত আছিল গোটেইখিনি লৈছে 1 লাখ টকাৰ সম্পত্তিখিনি লৈ গৈছে সেইকাৰণে মই আপোনালোকৰ চেনেলৰ যোগেদি মই থানাক বা SPলৈকো মই এটা অনুৰোধ কৰিছোঁ সেইখিনি চাবৰ কাৰণে যাতে আমাৰ এই সুবিচাৰটো হয় তাৰ কাৰণে মই অনুৰোধ কৰিছোঁ সিহঁতক যিহেতু আপুনি 5 চুৰ হোৱা বুলি কথাটো উল্লেখ কৰিছে গতিকে এনে হ'ব পাৰে নেকি যে সোণাপুৰ থানাৰ ফালৰ পৰা হেমাহি হৈছে যে 5 মই কিছুমান ক্ষেত্ৰত হেমাহি বুলিয়ে ভাবোঁ হেমাহি বুলি ভাবোঁ যেতিয়া আমাৰ এনেকুৱা ঘটনাটো হয় 5 হৈছে বস্তুটো যেতিয়া আমি কওঁ তেতিয়া গৰমাগৰমী কেইদিনমানে সিহঁতে সেইটো ছাৰ্ভে কৰে তাৰপিছত আৰু নাই সেইটো সিহঁতে তদন্ত নকৰে কিন্তু এবাৰ যদি আমাৰ এনেকুৱা সদন্ত ইনকোৱাৰীটো হ'লে হয় তেনেহ'লে কিন্তু আমাৰ এখন মন্দিৰখন এনেকুৱা 5 কৰি চুৰ হ'ব নোৱাৰিলে হয় মই এতিয়াও কৈছোঁ যে সিহঁতে এইবিলাক আমাৰ যিবিলাক হাতৰ ফুটেজ আছে ভৰিৰ ফুটেজ আছে আপোনালোকে নিজে দেখা পাইছে সেইখিনি যাতে সিহঁতে অতি সোনকালে তদন্ত কৰাৰ কাৰণে মই সিহঁতক অনুৰোধ জনাইছোঁ কাৰণ এবাৰ যদি হ'লে হয় আমি এৰি দিলোঁ হয় থানাক কৈছোঁ থানাই চাই গৈছে আজি 2 মাহ আগতেও যিকেইজনে আজি আমাৰ ইয়াতে চাব আহিছে সেইজন অচিয়েই ইয়াতে আহি চাই গৈছে তেওঁৰ হাতত আমি 2টা চুৰ আমি গতাই দিছোঁ সিহঁতে আহে পেট্ৰলিঙত আহে মই সেইটো নকওঁ যে সিহঁতে পেট্ৰলিঙত নাহে মই ৰাস্তাৰ ওচৰত মই দেখা পাইছোঁ মই কালি ৰাতিও মই দেখা পাইছোঁ পেট্ৰলিঙত আহিলেই যে সিহঁতে এইটো কাম নহ'ব সেইটো নহয় সিহঁতৰ ওপৰতো আমাৰ আশা আমি আশা কৰোঁ আশা এতিয়াও আমি এৰি দিয়া নাই আশা কৰোঁ যে সিহঁতে সদন্তে মানে তদন্ত কৰি কেনে সেই ভুক্ত মানে যোনে কৰিছে তাক উচিত শাস্তি দিয়ে বুলি মই আমি আশাবাদী আছোঁ সোণাপুৰৰ পৰা আদিত্য বড়ো ৰিপৰ্ট মাই নিউজ এনি মুকলি হ'ল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়েৰ কল্যাণ জুৱেলাৰ্ছ GS ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885